हेलो एवरीवन, आज आन नतुन रेसिपी लो रेसिपी तो चाहर लगत खुआ एटा निमखिया रेसिपी निमकी बुलियो कब पारि। मैं रोज शेप दी पेल आज निमकी तो बनाइछो हेबाबे रोज निमकी नहले एटु मथरी बुलियो कुआ होय। बिराट बनाबले इजी आरु खाबुलियो टेस्टी आरु बनायो बहुत भाल लागे। প্রথমতে মই লৈছো এক কাপ ময়দা, এয়া লৈছো মই ওয়ান থার্ড কাপ সুজি, আৰু লৈছো মই ওয়ান ফোর্থ কাপ রিফাইন অইল। আপোনালোকে যিমান বনায় সেই হিচাপত পৰিমাণটো বহাব পাৰে। ইয়াত মই অলপ লৈছো কস্তুরী মেথি, কাল জিরা, অলপমান নিমখ, আৰু এয়া লৈছো মই অলপ কোলা নিমখ। এইখিনি আমাৰ ৰেচিপি। ইয়াত মই আৰু এটা বস্তু এড কৰিম, সেইটো হৈছে मैगी मसाला ए मैजिक। ए मसाला तो दी पे निमकी तो बनाले बिराट टेस्टी लगे खाए। जदि कुनुबाय खाय पुआ नाय तेने होले एनेके ए मसाला तो दी खाय साबो पारे। प्रथमते मय लैछु एटा बाउल, बाउल तुत मय ए गुटे इनग्रेडियन्ट्स खिनि दि जाम। एया मय एक कप मैदा दिलु, यात मय दिम वन थर्ड कप सुजी। सुजी तो मिक्स नकरिलेओ हय, किन्तु सुजी तो मिक्स करिले बस्तु तो खुरखुरिया होय, खाबोले बिराट टेस्टी होय आरो एकदम क्रिस्पी होय। इया मय काल जीरा आरो कस्तुरी मेथी दिलु। एतिया स्वाद अनुसरी निमख दिम। मय गुटे निमख खिनि इयात दि दिया नाय, कारण मय इयात अलप कोला निमखो एड करिम। एखिनि भालके मिलाय ललु। मिलाय लुवार पासत मय इयात एड करिम अलप रिफाइन। এইখিনি ভালকে হাতেৰে মিলাই লম। এতিয়া মই ইয়াত ম্যাগি মশলা এ ম্যাজিকৰ মশলা পেকেটটো এড কৰি দিছো। এতিয়া এইখিনি ভালকে মিক্স কৰি লম। এয়া সব মিক্স কৰাৰ পিছত এই ধৰণে যদি হাতৰ মুঠিটোত আপোনাৰ গুটিখিনি বাইন্ড হৈ লাগি আহে, তেতিয়া গম পাব আমাৰ আপোনাৰ মিক্সচাৰটো ঠিক হৈছে। এতিয়া আমি ইয়াত অলপ অলপ পানী দি পেলাই এটা কোমলকে ডো নবনাও, এটা অলপ টাইট ডো বনাম। একদম সফট ডো নকৰিব, সেইকাৰণে পানীটো একেচাতে সৰকে নিদিব। অলপ অলপকৈ পানী দি পেলাই এটা টাইট ডো বনাই ল'ম। ডোটো বনাই হোৱাৰ পিছত মোৰ অকণমান ৰিফাইন তেল দি পেলাই আলু আকৌ অলপ সানি ল'ম। মোৰ বাতিটোত যি অকণমান ৰিফাইন তেল আছিলে সেইকণে মই দি লৈছোঁ। দি এইখিনি মঠি ল'ম। মঠি হোৱাৰ পাছত এইখিনি 10 বা 15 মিনিটৰ কাৰণে ঢাকি পেলাই থৈ দিব। এয়া চাওক, ডোটো মোৰ এনেকুৱা হৈছে, একেবাৰে কোমল নহয়। এয়া মই ঢাকি পেলাই 10 মিনিটৰ কাৰণে, 10 বা 15 মিনিটৰ কাৰণে ডোটো অকণমান ৰেষ্টত থাকিবলৈ দিম। 10 মিনিটৰ পিছত মই ডোটো উলিয়াই ললোঁ। উলিয়াই পেলাই আকৌ এবাৰ ভালকৈ মঠি এইখিনি মই ভাগ কৰি ল'ম। এই ধৰণে আমি আটা মঠিবলৈ যেনেকৈ ভাগ কৰোঁ তেনেকৈ এইখিনি মই ভাগ কৰি ল'ম। আৰু এতিয়া মই এইখিনি বেলি যাম। এয়া চাওক, মই এটা লাডু লৈ পেলাই মই এইখিনি বেলি ললোঁ। একেবাৰে ডাঠো নহয়, একদম পাতলাও নহয়, মিডিয়াম চাইজত বেলিব। এতিয়া মই এনেকুৱা ধৰণৰ এটা সৰু গিলাচেৰে এই ধৰণে গোটেই বেলাৰটিখন এই ধৰণে কাটি লৈছোঁ। ডাঙৰ গিলাচৰ বা ডাঙৰ বাতিও ল'ব পাৰে, তেতিয়া আপোনাৰ ফুলখিনি ডাঙৰ হ'ব। মই এনেকুৱা সৰু চাইজৰ কৰিছোঁ। বেছি ডাঙৰ ডাঙৰ হোৱাতকৈ এই ধৰণে অকণমান সৰু সৰু হ'লে খাবলৈ বেছি ভাল হয়। এতিয়া গোটেইখিনি মই এৰাই লৈছোঁ। এৰাই মই এখন প্লেটত ৰাখি যাম। আৰু বাকী থকাখিনি পিছত আমি আকৌ বনাওঁতে ইউজ কৰিব পাৰিম। এতিয়া আহক আমি ৰোজখিনি বনাই যাওঁ। ৰোজখিনি বনাবৰ বাবে প্ৰথমতে মই এই ধৰণে সৰু সৰুকৈ গুটি পুৰিকেইখন ইখনৰ ওপৰত সিখন জাপি যাম। অলপ এই ধৰণে এই ছাইডটোত পানী লগাই ল'লে আপোনাৰ ভাজোঁতে বস্তুটো খোল খাই নাহে। এই ধৰণে চাওক, মই পানী লগাই পেলাই এবাৰত 5খন বা 6খনকৈ ল'ব পাৰে। মই এতিয়া 5খন লৈছোঁ। এই ধৰণে লগাই লগাই ইখনৰ ওপৰত সিখন এনেকৈ জাপি যাম আৰু ভালকৈ প্ৰেছ কৰি দিব। এতিয়া প্ৰেছ কৰাৰ পিছত ওপৰৰ পৰা লাহেকৈ গোটেইখিনি ভালকৈ ঘূৰাই আনিব। চাব যাতে খোল খাই নাহে, এৰাই যাতে নাহে।
এইধৰণে মই ঘূৰাই ললো। ইয়া চক মোৰ এপা ফুল ইফালে ৰেডি হৈ গ'ল আৰু ইয়া আনটো চাইডেও শ্বেপটো হৈছে। খালি মাছডোখৰ এনেকৈ অকণমান হেঁচি দিব, নহ'লে ভাজোঁতে পুৰিখন খোল খাই আহিব পাৰে, সেইকাৰণে এনেকৈ অলপ হেঁচি হেঁচি দিব। এয়া এনেকৈ হেঁচি দিব। এতিয়া আমি মাজত এই গোটেই বস্তুটো মাজত কাটি দিম, কাটি পেলাই আমি দুভাগ কৰি দিম। এয়া চাওক মই মাজত কাটি দিলোঁ আৰু মোৰ দুপাহ ফুল ৰেডি হৈ গ'ল। আৰু লাহেকৈ ধৰি এনেকৈ পাহিটো অকণমান খুলি খুলি দিব, আৰু যেতিয়া এইখিনি ফ্ৰাই কৰিব তেতিয়া আৰু অকণমান খোল খাই যায়। এয়া চাওক আগৰবাৰৰ নিচিনাকৈ আকৌ গোটেইখিনি আমি বনাই লওঁ। এইবাৰ মই পুৰি ছখন লৈছোঁ। পানী নলগালেও কোনো কথা নাই, যদি আপুনি ভালকৈ হাতেৰে প্ৰেছ কৰি দিয়ে পানী নলগালেও হয়, কিন্তু পানী লগাই দিলে খোল খাই অহা চান্সটো কম থাকে, কিন্তু হাতেৰে ভালকৈ প্ৰেছ কৰি দিব। এয়া চাওক মোৰ ফ্ৰাই কৰা আগত ৰোজখিনি ৰেডি। এতিয়া আমি এইখিনি তেলত ফ্ৰাই কৰিম। তেলত ফ্ৰাই কৰিবলৈ মই এখন কেৰাহী ল'লোঁ। কেৰাহীখন ৰিফাইণ্ড তেল দিলোঁ। ৰিফাইণ্ড তেল দি একদম কম জুইত এইখিনি আমি ভাজি গৈ থাকিম। প্ৰথমতে এইধৰণে চিধাকেই দিব ৰোজখিনি। যেতিয়া তলফালৰ পৰা অকণমান সিজিব তেতিয়া আমি ৰোজখিনি ইলুটি সিলুটি কৰি পেলাই ফ্ৰাই কৰিম, যাতে মাজৰ পৰাও ভালকৈ ফ্ৰাই হৈ যাওক। কিন্তু গেছ একদম নবহাব, একদম কম জুইত ফ্ৰাই কৰি থাকিব অকণমান কালাৰটো চেঞ্জ হোৱালৈকে।